সকলোকে মোৰ চেনেললৈ পুনৰ স্বাগতম জনাইছোঁ। আজি মই এটা খুব গুৰুত্বপূৰ্ণ বিষয় সাইমালটেনিয়াছ ইলেকশ্যন অৰ্থাৎ ওৱান নেশ্যন ওৱান ইলেকশ্যন এই টপিকটোৰ ওপৰত আলোচনা কৰিবলৈ লৈছোঁ। ইথিক্সৰ মই সেকেণ্ড পাৰ্টটো অহাকালিলৈ দিবৰ কাৰণে চেষ্টা কৰিম। আজি মই খুব কম সময়ত এই ভিডিঅ'টো প্ৰস্তুত কৰি উলিয়াইছোঁ। মেইনছৰ কাৰণে খুবেই এটা গুৰুত্বপূৰ্ণ বিষয় হয়, যিহেতু ইলেকশ্যন আহি আছে আৰু এই টপিকটো খুব ইম্পৰ্টেণ্ট হয়। এই বিষয়ে মেইনছত অহাৰ সম্ভাৱনা খুবেই আছে বুলি মই ভাবোঁ। গতিকে ভিডিঅ'টো মন দি শুনিব আৰু নোটখিনি চাই গ'লে আপোনালোকৰ সুবিধা হ'ব। এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। ওৱান নেশ্যন ওৱান ইলেকশ্যন দৰাচলতে সাইমালটেনিয়াছ ইলেকশ্যনৰ কথাই কৈছে। সমসাময়িক যিটো ইলেকশ্যন আমাৰ ভাৰতবৰ্ষত বিভিন্ন সময়ত বিভিন্ন ৰাজ্যত বিধানসভা ইলেকশ্যন, লোকসভাৰ ইলেকশ্যনৰ সময় বেলেগ বেলেগ হয়। গতিকে ওৱান নেশ্যন ওৱান ইলেকশ্যনৰ এটা কনচেপ্ট বৰ্তমান সময়ত বহুলভাৱে প্ৰচাৰিত। আৰু এনেকুৱা নহয় যে ওৱান নেশ্যন ওৱান ইলেকশ্যন কনচেপ্টটো নতুন হয়, আগতেও আছিল। সেই বিষয়ে যদি আমি হিষ্ট্ৰিকেল বেকগ্ৰাউণ্ডত চাওঁ আমি গম পাম এইটো এটা নতুন কনচেপ্ট নহয়। 1967লৈকে ইণ্ডিয়াত এইটো এটা নৰ্ম আছিল। সাইমালটেনিয়াছ ইলেকশ্যন লোকসভা আৰু ষ্টেট এছেম্বলিৰ ক্ষেত্ৰত 1952, 1957, 1962, 1967ত কণ্ডাক্ট কৰা হৈছিল। কিন্তু কিছুমান অসুবিধাৰ কাৰণে প্ৰি মেচিয়ৰ ডিজলিউশ্যন চাম লেজিসলেটিভ এছেম্বলি, কিছুমান বিধানসভাৰ সময়তকৈ আগতেই ৰিজলিউশ্যন হোৱাৰ কাৰণে 1968ত আৰু 1969ত সাইমালটেনিয়াছ ইলেকশ্যনৰ যিটো চাইকেল, সেই চাইকেলটো ব্ৰেক হৈ গৈছিল, ডিছৰাপ্ট হৈছিল। গতিকে আকৌ বেলেগ বেলেগ সময়ত ইলেকশ্যন কৰাৰ কাৰণে চেষ্টা কৰা হয়, ইলেকশ্যন অনুষ্ঠিত কৰিব লগা হয়। Further in 1970, the Lok Sabha was dissolved prematurely. Fresh elections were held in 1971. All these events lead to breakdown of the cycle of simultaneous election in India. বৰ্তমান সময়ত মই ভাবিছোঁ যে এপ্ৰিলৰ মাহটো আমি দৰকাৰী যিবিলাক টপিক, সেই টপিকবোৰ আলোচনা কৰিম। আৰু ঠিক এপ্ৰিলৰ শেষৰ পৰা বা মে'ৰ আৰম্ভণিৰ পৰা মই কেনেদৰে এনচাৰ বনাব লাগে, কেনেদৰে কুৱেশ্যন এটা এটেম্প কৰিব লাগে, সেই বিষয়ে মই আপোনালোকক ভালকৈ সবিশেষ বুজাম। এতিয়া সেই কুৱেশ্যনটো যদি আমি লিখিব লগা হয়, ওৱান নেশ্যন ওৱান ইলেকশ্যন, তাৰ ওপৰত বেছ কৰি যদি ডিছকাছ কৰিবলৈ, ক্ৰিটিকেলি এনালাইচিছ কৰিবলৈ কুৱেশ্যন আহে, তেতিয়া আমি অবভিয়াছলি হিষ্ট্ৰিকেল বেকগ্ৰাউণ্ডৰ কথাও অলপ লিখিব পাৰোঁ। আৰু ক্ৰিটিকেলি এনালাইজ বুলি ক'লে প্ৰ'জ এণ্ড কনছ গোটেইকেইটা লিখিব লাগে, ডিছএডভান্টেজ। এতিয়া এডভান্টেজৰ ফাৰ্ষ্ট যিটো পইণ্ট, ৰিডাকশ্যন অফ ফাইনেন্সিয়েল বাৰ্ডেন অন ষ্টেট এক্সচিকাৰ। গতিকে আমি যেতিয়া সাইমালটেনিয়াছ ইলেকশ্যন পাতিম, তেতিয়া আমাৰ যিটো ফাইনেন্সিয়েল বাৰ্ডেন, সেই ফাইনেন্সিয়েল বাৰ্ডেনটো কমি যাব বুলি ধৰা হয়। অৰ্থাৎ বেলেগ বেলেগ সময়ত বেলেগ বেলেগ ৰাজ্যত যেতিয়া আমি ইলেকশ্যন অনুষ্ঠিত কৰিব লগা হয়, তেতিয়া এক্সপেণ্ডিচাৰটো অবভিয়াছলি বাঢ়ে। ইয়াত এক্সাম্পল, দ্য টোটেল লোকসভা ইলেকশ্যন এক্সপেণ্ডিচাৰ ইন 2019 ৱাজ এষ্টিমেটেড টু বি অভাৰ 550 বিলিয়ন ইণ্ডিয়ান ৰুপিজ। গতিকে এইটো এটা আমাৰ কাৰণে পজিটিভ হ'ব পাৰে যে সাইমালটেনিয়াছ ইলেকশ্যন হ'লে ফাইনেন্সিয়েল বাৰ্ডেন ৰিডিউচ হোৱাৰ সম্ভাৱনা আছে। নেক্সট পইণ্ট, বেটাৰ ইউটিলাইজেশ্যন অফ ফাইনেন্সিয়েল ৰিচোৰ্চেছ বাই পলিটিকেল পাৰ্টিজ। এতিয়া ইয়াত যদি আমি ভালদৰে ইলাবৰেট কৰোঁ, সাইমালটেনিয়াছ ইলেকশ্যনছ উইল ৰিডিউচ দ্য কেম্পেইন এক্সপেণ্ডিচাৰ অফ পলিটিকেল পাৰ্টিজ এণ্ড দ্য কেণ্ডিডেটছ। দিজ উইল হেল্প স্মলাৰ ৰিজনেল পাৰ্টিজ ইন বেটাৰ মেনেজমেণ্ট অফ ফাইনেন্সিয়েল ৰিচোৰ্চ। এইটো চিম্পুল হয়, আমি পইণ্টটো জানিলেই হৈ গ'ল, আমি ইলাবৰেট কৰিবলৈ একেবাৰে ইজি। নেক্সট, ৰিডিউচ ডিউৰেশ্যন অফ মডেল কোড অফ কণ্ডাক্ট। গতিকে বেলেগ বেলেগ সময়ত যেতিয়া ইলেকশ্যন হ'ব, যিটো আমি MCC মডেল কোড অফ কণ্ডাক্ট কওঁ, বেলেগ বেলেগ ঠাইত বেলেগ বেলেগ সময়ত MCC যেতিয়া ষ্টাৰ্ট হয়, তেতিয়া সেই ঠাইবিলাকত ডেভেলপমেণ্ট যিবিলাক কাম থাকে, সেই কামবিলাক ষ্টপ হৈ যায়। গতিকে বেলেগ বেলেগ সময়ত ইলেকশ্যন চলি থাকিলে, সাইমালটেনিয়াছ ইলেকশ্যন যদি নহয়, তেতিয়া MCCৰ কাৰণে ডেভেলপমেণ্ট ৱৰ্ক যিটো থাকে, সেই ৱৰ্কবিলাক ৰৈ যায়। গতিকে সাইমালটেনিয়াছ ইলেকশ্যন হ'লে, একে সময়তে যেতিয়া ইলেকশ্যন হ'ব, তেতিয়া এটা সময়তে MCC থাকিব। গতিকে পলিচি পেৰালাইচিছ যিটো ইছ্যু, সেইটো দেখা নাযাব। সেই কথাটো খুব চিম্পুল হয়। নেক্সট, ফ'কাছ অন গভাৰ্নেন্স ইনষ্টিড অফ বিং ইন ইলেকশ্যন মুড। গতিকে এনি টাইম যদি ইলেকশ্যনৰ মুডত থকা যায়, বেলেগ বেলেগ ষ্টেটত যদি ইলেকশ্যন থাকে, গতিকে যিটো পাৰ্টি ৰুলিং পাৰ্টি হিচাপে থাকিব চেণ্ট্ৰেলত, বা যি পাৰ্টিয়ে নহওক কিয়, তেওঁলোকে এনি টাইম ইলেকশ্যন মুডত থকাৰ কাৰণে প্ৰয়োজনীয়তা আহি পৰে। গতিকে বেলেগ বেলেগ সময়ত যেতিয়া ইলেকশ্যন হ'ব, যিবিলাক পলিচি থাকে বা ৰাইজৰ কাৰণে যিবিলাক কাম কৰিব লগা থাকে, তাৰ সলনি সেই পলিটিকেল পাৰ্টি বা ব্যক্তিবোৰে ক'ত জড়িত হৈ থাকিব লগা হয়, তেওঁলোকে এনি টাইম
ইলেকশ্যনত জড়িত হৈ থাকিব লগা হয় গতিকে সাইমালটেনিয়াছ ইলেকশ্যন হ'লে এটা টাইমতে ব্যস্ত থাকিব লাগিব আৰু বাকী সময়ত গভাৰ্নেন্সৰ ওপৰত গুৰুত্ব দিব পাৰিব গতিকে ইয়াক আমি বাই হাৰ্ট কৰাৰ প্ৰয়োজন নাথাকে আমি যদি পইণ্টছখিনি জানো উই উইল ডেফিনেটলি এবল টু ৰাইট এনিথিং অন ডেট গতিকে চিম্পল হয় নেক্সট আহিল ইনক্ৰিজ অফ এডমিনিষ্ট্ৰেটিভ এফিচিয়েঞ্চি সাইমালটেনিয়াছ ইলেকশ্যনে এডমিনিষ্ট্ৰেটিভ এফিচিয়েঞ্চি আনি দিব কাৰণ যদি ইলেকশ্যন বেলেগ বেলেগ সময়ত হৈ থাকে সকলোবিলাক হাই ৰেংকিং অফিচাৰ হওক বা যিকোনো এমপ্লয়ি ইলেকশ্যনৰ লগত বিজি হৈ থাকিব লগা হয় গতিকে এটা সময়ত যেতিয়া ইলেকশ্যন হ'ব তেতিয়া যিটো এডমিনিষ্ট্ৰেটিভ এফিচিয়েঞ্চি সেইটো অবভিয়াছলি ইনক্ৰিজ হ'ব নেক্সট ইম্প্ৰুভমেণ্ট অফ ইণ্টাৰনেল ছিকিউৰিটি ফ্ৰিকুৱেণ্ট ডিপ্লয়মেণ্ট অফ ছিকিউৰিটি ফ'ৰ্চেছ ডিউৰিং ইলেকশ্যন ইজ ইউজ এ কনচিডাৰেবল size of armed forces, police forces, which can otherwise be better deployed for better management of internet security problems like Naxalism. Very simple. Obviously, election এটা হেল্প কৰাৰ ক্ষেত্ৰত বহুতখিনি কথা চিন্তা কৰিব লগা হয় ফাইনেন্সিয়েল ছেক্টৰৰ পৰা ফাইনেন্সিয়েল কথাৰ উপৰিও ইণ্টাৰনেল মেটাৰৰ কথা থাকে ইণ্টাৰনেল ছিকিউৰিটিৰ কথা থাকে গতিকে ইলেকশ্যনটো যেতিয়া বেলেগ বেলেগ সময়ত বেলেগ বেলেগ ঠাইত ইলেকশ্যন হৈ থাকে তেতিয়া ইণ্টাৰনেল ছিকিউৰিটিৰ কাৰণে যিবিলাক আৰ্ম পুলিচ ফ'ৰ্চেছ ডিপ্লয়ড কৰিব লগা হয় তেওঁলোকৰ বেলেগ কামৰ ক্ষেত্ৰত তেওঁলোকক যিদৰে ব্যৱহাৰ কৰা হয় তেওঁলোকক কিন্তু সেই ক্ষেত্ৰত ব্যৱহাৰ কৰিব পৰা নাযায় গতিকে এটা প্ৰব্লেম ক্ৰিয়েট হয় গতিকে এটা সময়তে যদি ইলেকশ্যন হয় আৰু সেই নিৰ্দিষ্ট সময়তে যদি আৰ্ম ফ'ৰ্চেছ হওক বা পুলিচ হওক তেওঁলোকক যদি নিয়োগ কৰা হয় তেওঁলোকে বাকী সময়বিলাকত যিবিলাক কামত তেওঁলোক দৰাচলতে জড়িত হৈ থাকিব লাগে বা ল এণ্ড অৰ্ডাৰ মেইনটেইন কৰিবৰ কাৰণে যিখিনি কৰিব লাগে সেইখিনি কৰাত তেওঁলোকে ভালদৰে মনোনিৱেশ কৰিব পাৰিব নেক্সট আহিলে ৰিডিউচ ব্লেক মানি ইলেকশ্যন ইনভলভ কনচিডাৰেবল এক্সপেণ্ডিচাৰ বাই পাৰ্সপেক্টিভ কেণ্ডিডেট most of which is black money one nation one election will reduce the circulation of black money in economy very simple reduction of populist measures frequent election forces the political class to think in terms of immediate electoral gains rather than focus on long term program so populist measuresবিলাক ৰিডিউচ হোৱাৰ ক্ষেত্ৰত সহায় হ'ব যেতিয়া ফ্ৰিকুৱেণ্ট ইলেকশ্যন হয় পলিটিকেল ক্লাছবিলাকে এনি টাইম ইমিডিয়েট ইলেক্টৰেল গেইনৰ কথা ভাবি থাকে লং টাৰ্ম যিবিলাক প্ৰগ্ৰেম থাকে বা পলিচিছ থাকে সেই পলিচিবিলাকৰ কথা তেওঁলোকে নাভাবে গতিকে প্ৰত্যেকটো মুহূৰ্তত যেতিয়া ধৰি ল'লোঁ আজি অসমত আছে কাইলৈ বেলেগ এখন ষ্টেটত আছে তেওঁলোকে এনি টাইম সেই পলিটিকেল মটিভ এটা লৈ চলি থাকে গতিকে ইয়াৰ জৰিয়তে যিটো গভাৰ্নেন্স চলিব লাগে বা পলিচি মেকিং হ'ব লাগে সেই ক্ষেত্ৰত কিন্তু বাধা দেখা যায় গতিকে সাইমালটেনিয়াছ ইলেকশ্যনে সেই প্ৰব্লেমটো ছল্ভ কৰিব নেক্সট আহিলে ইনক্ৰিজ অফ ভোটাৰ টাৰ্ণ আউট গতিকে একৰ্ডিং টু ল' কমিশ্যন সাইমালটেনিয়াছ ইলেকশ্যন উইল ইনক্ৰিজ ভোটাৰ টাৰ্ণ আউট বিকজ ইট উইল বি ইজিয়াৰ ফৰ পিপুল টু কাষ্ট মেনি ভোটছ অল এট ওৱান্স ভেৰি চিম্পল নেক্সট এতিয়া আমি আৰু এটা পইণ্ট পাম নেক্সট পইণ্ট ইম্প্ৰুভমেণ্ট ইন ছ'চিয়েল হাৰমনি ভেৰি চিম্পল ফ্ৰিকুৱেণ্ট ইলেকশ্যন perpetuate caste, religion, communal issues across the country as elections are polarizing events that have accentuate casteism, communalism and corruption. So simple কথা হয় বেলেগ বেলেগ সময়ত যেতিয়া ইলেকশ্যন হ'ব গতিকে পলিটিকেল যিবিলাক লিডাৰ থাকে তেওঁলোকে কিছুমান ৱে লয় যিবিলাকৰ থ্ৰুৱেদি মানুহক মেনিপুলেট কৰিব পৰা যায় বা মানুহক ভোটৰ কাৰণে তেওঁৰ পাৰ্টিৰ ছাপোৰ্টত তেওঁলোকক মেনিপুলেট কৰিব পৰা যায় যেনেকৈ আমি কাষ্টিজিম হওক বা কমিউনেলিজিম হওক আৰু কাৰাপশ্যন ইনক্ৰিজ হ'ব ইন দ্য চেন্স মানে ধৰি ল'লোঁ আজি অসমত ইলেকশ্যন আছে কাইলৈ গুজৰাটত আছে গতিকে যি পলিটিকেল পাৰ্টি থাকে পলিটিকেল পাৰ্টিয়ে মানুহৰ মাজত তেওঁলোকৰ ইনফ্লুৱেঞ্চ গেইন কৰিবৰ কাৰণে তেওঁলোকে ব্লেক মানি ইউজ কৰিব তেওঁলোকৰ পাৰ্টি ছাপোৰ্টৰ কাৰণে ইনফ্লুৱেঞ্চ কৰিব গতিকে যেতিয়া একেটা সময়তে ইলেকশ্যন হ'ব তেতিয়া এটা ছ'চাইটিত ছ'চিয়েল হাৰমনি দেখা যাব আৰু তাৰ জৰিয়তে সমাজৰ উন্নতি হ'ব এইটো নেক্সট আমি চাওঁ ডিছএডভান্টেজেছ আৰু এটা কথা মই কওঁ কেতিয়াবা আমি বহুত বস্তু পঢ়িব লগা হয় আমি এডভান্টেজ মনত ৰাখিছোঁ ডিছএডভান্টেজখিনি মনত ৰাখিছোঁ তেনেকুৱা দুইটা বস্তু মনত নৰখাকৈ আমি কৰিব পাৰোঁ আমি যদি এডভান্টেজখিনি জানো আমি ডিছএডভান্টেজখিনি মনত ৰখাও ইজি হ'ব চ' ডিছএডভান্টেজৰ ফাৰ্ষ্ট পইণ্টটো ভালদৰে বুজি লওক ৰিডিউচ একাউণ্টেবিলিটি যিটো ৰিডিউচ হোৱা বুলি কোৱা হৈছে তাৰ মেইন কাৰণটো হ'ল ধৰি ল'লোঁ আজি ইলেকশ্যন হ'ল লোকসভা আৰু বিধানসভাৰ বিভিন্ন ৰাজ্যৰ গতিকে মই যদি আজি জয়ী হ'লোঁ ইলেকশ্যনত বা ৰুলিং পাৰ্টিত আছোঁ গতিকে মোৰ 5 বছৰলৈকে কোনো ধৰণৰ চিন্তা নাথাকিব মই তেতিয়া মোৰ নিজৰ স্বৈৰাচ্বৰী শাসন কৰিবলৈ কেতিয়াবা মই বাধ্য হ'ম বা হ'লেও মোক কোনেও বাধা প্ৰয়োগ কৰিব নোৱাৰিব কাৰণ ৰাইজৰ হাতত এটাই সুবিধা থাকে যে মই নেক্সট
ইলেকশ্যনত মই ভোটৰ জৰিয়তে যিকোনো এটা পাৰ্টি যদি মোৰ ছাপোৰ্টত মানে মোৰ হৈ কাম কৰা নাই বা ৰাইজৰ হৈ কাম কৰা নাই তেওঁলোকক আমি আঁতৰাই দিয়াৰ এটাই অপশ্যন আছে ইলেকশ্যন। গতিকে যেতিয়া চাইমেলটেনিয়াছ ইলেকশ্যন হ'ব বহু দিনলৈকে কোনো ধৰণৰ চিন্তা নাথাকে এটা পাৰ্টিৰ, গতিকে একাউণ্টেবিলিটি অট'মেটিক কমি যাব। গতিকে এইটো এটা নিগেটিভ এছপেক্ট বুলি আমি ধৰোঁ চাইমেলটেনিয়াছ ইলেকশ্যনৰ। নেক্সট আহিলে আণ্ডাৰমাইনিং অফ ফেডাৰেল পাৱাৰ। গতিকে আমি যিটো আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ যিটো ফেডাৰেল ষ্ট্ৰাকচাৰ আছে, ফেডাৰেল ষ্ট্ৰাকচাৰ ইন দ্য চেন্স চেণ্টাৰ আৰু ষ্টেট তেওঁলোকৰ মাজত যিটো পাৱাৰ ডিভিজন হৈছে বা জুডিচিয়াৰী হওক, লেজিছলেটিভ হওক, এক্সিকিউটিভৰ মাজত যিটো ফেডাৰেল ষ্ট্ৰাকচাৰত যিটো পাৱাৰ ডিভাইড হৈছে, গতিকে যিটো আমি চাইমেলটেনিয়াছ ইলেকশ্যন তাৰ সম্পূৰ্ণ উল্টা হ'ব। ইয়াত In recent years, issues affecting the states have gained political value, which is demonstrated with more regional parties forming state governments like DMK in Tamil Nadu, TDP in Andhra Pradesh, and Biju Janata Dal in Orissa due to simultaneous election under election might overshadow the state election. So, it is a খুব গুৰুত্বপূৰ্ণ কথা। Next আহিল disadvantage for regional parties. ৰিজনেল পাৰ্টিৰ কাৰণে এটা প্ৰব্লেমেটিক হয়, কাৰণ চাইমেলটেনিয়াছ ইলেকশ্যন হ'লে নেশ্যনেল ইছ্যুবিলাকে যিটো ৰিজনেল ইছ্যু সেইবিলাকক ডমিনেট কৰি ৰাখিব। ৰিজনেল পাৰ্টিজ উড নট বি এবল টু কম্পিট এগেইনষ্ট নেশ্যনেল পাৰ্টিজ ইন বোথ মানি এণ্ড ইলেকশ্যন ষ্ট্ৰেটেজিজ। ভেৰি চিম্পল। গতিকে এইটো চাইমেলটেনিয়াছ ইলেকশ্যনৰ এটা ড্ৰবেক। নেক্সট, এগেইনষ্ট স্পিৰিট অফ ডেম'ক্ৰেচি, ক্ৰিটিক্স আৰ্গু ডেট ফ'ৰ্চিং simultaneous election is against democracy because trying to force an artificial cycle of elections and restricting the choice for voters is not correct. Very simple. Influence choices and electoral behavior and threat to internal security. আমি এডভান্টেজতো ইণ্টাৰনেল ছিকিউৰিটিৰ ওপৰত পজিটিভ এটা পইণ্ট পঢ়িছিলোঁ। এতিয়া ইয়াত হৈছে থ্ৰেট টু ইণ্টাৰনেল ছিকিউৰিটি। এইটো অবভিয়াছলি হয় চাইমেলটেনিয়াছ ইলেকশ্যনত একেলগতে ইমানবোৰ ঠাইত যদি ছিকিউৰিটি ফ'ৰ্চ ইউজ কৰিব লগা হয়, এনফ'ৰ্চ কৰিব লগা হয়, তেন্তে এই লজিষ্টিকেল এটা চেলেঞ্জ হ'ব এণ্ড মাইট এণ্ডেঞ্জাৰ দ্য ইণ্টাৰনেল ছিকিউৰিটি ইন দ্য কাণ্ট্ৰি। লাষ্ট পইণ্ট, টেম্পাৰিং উইথ দ্য ডেম'ক্ৰেটিক উইল, দ্য প্ৰেজেণ্ট ছিষ্টেম হেজ বিন কনচিয়াছলি চুজেন বাই আৱাৰ ফ'ৰ ফাদাৰ্ছ টু আপহোল্ড দ্য উইল অফ ডেম'ক্ৰেচি বাই প্ৰভাইডিং ফৰ ৰেগুলাৰ ইলেকশ্যন ছ' ডেট পিপুল কেন এক্সপ্ৰেছ দেয়াৰ উইল থ্ৰু দ্য ৰাইট টু ভোট। মডিফাইং দ্য ইলেকশ্যন ছিষ্টেম উড মিন টেম্পাৰিং উইথ দ্য পাৱাৰ অফ পিপুল টু এক্সপ্ৰেছ দেয়াৰ ডেম'ক্ৰেটিক উইল। চেলেঞ্জেছ কিছুমান আছে। আমি চাইমেলটেনিয়াছ ইলেকশ্যন যদি ইমপ্লিমেণ্ট কৰিব লগা হয়, আমি কিছুমান চেঞ্জেছ আনিব লাগিব। ইয়াত প্ৰথম আহিব কনষ্টিটিউশ্যনেল এণ্ড লিগেল চেঞ্জেছ আহিব। গতিকে চেঞ্জেছখিনিৰ ভিতৰত আমি এমেণ্ড কৰিব লাগিব 5টা আৰ্টিকল 83, 85, 172, 174। ইয়াত এই আৰ্টিকলকেইটাৰ বিষয়বস্তুকেইটা ব্ৰেকেটত দিয়া আছে, আপোনালোকে অকণমান পজ কৰি চালে বুজি পাব কি কি চেঞ্জেছ আনিব লাগিব। প্ৰথম হ'ল ডিউৰেশ্যন, হাউচ অফ পাৰ্লিয়ামেণ্টৰ ডিউৰেশ্যন চেঞ্জ আহিব, মানে এমেণ্ড কৰিব লাগিব আৰ্টিকলটো। নেক্সট আহিব লোকসভাৰ ডিজলিউশ্যনছ, নেক্সট ডিউৰেশ্যন অফ ষ্টেট লেজিছলেচাৰ, নেক্সট আহিব ডিজলিউশ্যন অফ দ্য ষ্টেট লেজিছলেচাৰ, এই গোটেইকেইটা থাকিব। আকৌ আৰ্টিকল 356ও এমেণ্ড কৰিব লাগিব। আৰ্টিকল 356 এছ'চিয়েটেড উইথ প্ৰেচিডেণ্টছ ৰুল, imposition of president rule in the state. This require constitutional amendment with 50% ratification of states, which is a challenging for the government. Next, syncing the terms of various state assemblies with Lok Sabha. এইটো ভালদৰে আপোনালোকে মন দিলে চাব যে দ্য টাৰ্ম অফ ডিফাৰেণ্ট ষ্টেট গভৰ্ণমেণ্টছ আৰ এণ্ডিং অন ছেপাৰেট ডেট। বেলেগ বেলেগ ষ্টেটৰ গভৰ্ণমেণ্টৰ এণ্ডিং ডেট, ডিজলিউশ্যনৰ ডেটটো বেলেগ বেলেগ। গতিকে চাইমেলটেনিয়াছ ইলেকশ্যন হ'বলৈ হ'লে center will have to make some states agree to curtail the terms of their houses while other to extend theirs. গতিকে একেটা সময়তে যদি ইলেকশ্যন হোল্ড কৰিব লগা হয় তেন্তে চেণ্টাৰে এটা কাম কৰিব লাগিব, কিছুমান ষ্টেটৰ যিটো এণ্ডিং টাইম সেইটো আগতীয়া কৰি দিব লাগিব, কিছুমানৰ ইনক্ৰিজ কৰিব লাগিব। চ' কাৰ্টেলমেণ্ট এণ্ড এক্সটেনশ্যন অফ এছেম্বলি ডিউৰেশ্যন ইজ এ মেজৰ চেলেঞ্জ। এইটো এটা মেজৰ চেলেঞ্জ হয়, হোৱাটো সম্ভাৱনা খুব কমে। নেক্সট, জুডিচিয়েল ৰিভিউ চেলেঞ্জ থাকিব। দ্য ইউজ অফ প্ৰেচিডেণ্টছ ৰুল আণ্ডাৰ 356 টু ডিজলভ দ্য ষ্টেট এছেম্বলিজ হেজ বিন হেল্ড বাই দ্য সুপ্ৰিম কোৰ্ট টু বি এ পাৰ্ট অফ দ্য জুডিচিয়েল ৰিভিউ ইন দ্য এছ.আৰ. বোমাই এণ্ড দ্য ৰামেশ্বৰ প্ৰসাদ। Hence, the premature dissolutions of state assemblies for ensuring simultaneous election would attract judicial review. এইটো এটা ডাঙৰ সমস্যা। নেক্সট, লোকেল বডি
ইলেকশ্যন চেলেঞ্জ আছে, লজিষ্টিকেল চেলেঞ্জ আছে। লজিষ্টিকেল চেলেঞ্জটো অবভিয়াছলি হয় EVM মেচিনৰ পৰা ধৰি ভোটাৰ ভেৰিফাইড পেপাৰ, অডিট ট্ৰেইল, এভৰিথিং। গতিকে এইটো এটা ডাঙৰ চেলেঞ্জ হয় চাইমেলটেনিয়াছ ইলেকশ্যনৰ কাৰণে। গতিকে ৱে ফৰৱাৰ্ড কি হ'ব পাৰে? ইণ্ডিয়া নিডছ টু ফাইণ্ড ইন'ভেটিভ চলিউশ্যন টু এনচিয়'ৰ ডেট উই কেন হোল্ড চাইমেলটেনিয়াছ ইলেকশ্যনছ লাইক কাপলিং দ্য ন' কনফিডেন্স মোশ্যন এলং উইথ দ্য ভোট অফ কনফিডেন্স ইন অল্টাৰনেটিভ গভৰ্ণমেণ্ট। গতিকে একেলগতে ন' কনফিডেন্স মোশ্যন আৰু ভোট অফ কনফিডেন্স মোশ্যন দুইটাই আমি যদি কাপুল কৰোঁ তেন্তে ইয়াৰ সমাধান এটা হ'ব পাৰে বুলি আমি ৱে ফৰৱাৰ্ড এটা আগবঢ়াইছোঁ বা লিখিব পাৰোঁ। The vote of confidence will also mention a leader to head it. After passing both of them, no confidence and vote of confidence, the alternative government will head of the government for the remaining term. গতিকে no confidence-ৰ পাছত যিটো ৰিমেইনিং টাৰ্ম থাকিব, যিটো হেড অফ দ্য গভৰ্ণমেণ্ট থাকিব অল্টাৰনেটিভ গভৰ্ণমেণ্টৰ, তেওঁলোকে সেই ৰিমেইনিং টাৰ্মটো হেড কৰিব, গতিকে চলাই নিব। সেই ধৰণৰ আমি এটা ৱে ফৰৱাৰ্ড আমি আগবঢ়াইছোঁ বা লিখিছোঁ। নেক্সট কনক্লুজনত আমি চিম্পলি লিখিব পাৰোঁ যে চাইমেলটেনিয়াছ ইলেকশ্যনৰ আইডিয়াটো কেনেকুৱা ধৰণৰ হ'লে ভাল হ'বনে বেয়া হ'ব। ইয়াত মই ধুনীয়াকৈ লিখিছোঁ, আপোনালোকে বস্তুটো পঢ়ি চাব। ইয়াত মই লিখিছোঁ চাইমেলটেনিয়াছ ইলেকশ্যন ইজ এন আইডিয়া হুজ টাইম হেজ কাম। However, since the issue is concerned with the electoral structure of the constitution, it needs to be discussed and debated properly across the political spectrum to assuage the concerns of regional parties. This will make it easier to implement the idea in the country. গতিকে আজি মই এই বিষয়টোৱে আগবঢ়ালোঁ। আপোনালোকে ইয়াৰ পৰা ডাইৰেক্টলি গোটেই পইণ্টখিনি নলৈ, তথাপি অলপ ওচৰত ইয়াৰ পৰা সহায় লৈ আপোনালোকে নিজে এটা কুৱেশ্যন বনাবলৈ চাব। কুৱেশ্যনটো এনেকুৱা ধৰণৰ হ'ব পাৰে: ওৱান নেশ্যন ওৱান ইলেকশ্যন ক্ৰিটিকেলি এনালাইজ ইন কনটেক্স অফ ইণ্ডিয়া। আৰু এটা কথা, মই অহাকালিলৈ ইথিক্সৰ বাকী পাৰ্টখিনি আগবঢ়াম। আৰু মই বহু ছাত্ৰ ছাত্ৰীৰ কমেণ্ট পাইছোঁ অসমীয়া পেপাৰখনৰ কাৰণে কি কিতাপ পঢ়িব লাগে, সেই বিষয়ে মই অতি সোনকালে আপোনালোকক জনাম। আৰু এটা কথা মই ইয়াতে কওঁ, মই টেলিগ্ৰাম চেনেল এটাও খুলিছোঁ, অৰ্থাৎ ইউটিউবৰ ছাবস্ক্ৰাইবাৰসকলে তাত ছাবস্ক্ৰাইব কৰিলে আমি তাত ডিছকাশ্যনো কৰিব পাৰিম। আৰু মই যিখিনি PDF নোট বনাওঁ সেই নোটখিনি আপোনালোকক দিয়াৰ ক্ষেত্ৰত সহায় হ'ব। মই টেলিগ্ৰামৰ ক্ষেত্ৰত একেবাৰে নতুন, গতিকে কোনোবা অভিজ্ঞজনে যদি কমেণ্ট কৰি কয় যে কেনেকৈ বস্তুটো চলাই নিব পাৰি, সেই বিষয়ে ক'লে ভাল পাম।